এতিয়া যেনেকে কংগ্রেস দলৰ পৰা মানুহ এজন যোৱাৰ লগে লগে চাৰিওফালে হৈ হল্লা হৈছে। কালিতো বিজেপিৰ এজন সাংসদ পশ্চিমবংগত বিজেপিৰ পৰা আহি তৃণমূলত জইন কৰিছে। এম এল এ এজন যোৱাৰ কাৰণে এটা বিধানসভা সমষ্টিত উপনিৰ্বাচন হ'ব। এম পি এজন যোৱাৰ কাৰণে নটা দহটা বিধানসভা নিৰ্বাচন সমষ্টিত বিধানসভা সমষ্টি উপনিৰ্বাচন লোকসভা নিৰ্বাচন হোৱা মানে নটা দহটা বিধানসভা সমষ্টিত হয়। এতিয়া বিজেপি দলৰ পৰাতো গৈছে। দল বাগৰা যিটো প্ৰৱণতা এণ্টি ডিফেকশ্যন লটো কিয় আহিছিলে? এণ্টি ডিফেকশ্যন ল এইকাৰণে আহিছিলে যে এছাম মানুহে ক্ষমতা সৰ্বস্ব ধন সৰ্বস্ব ৰাজনীতি কৰে, সেইটোতো চবেই নকৰে। এই ধন সৰ্বস্ব ক্ষমতা সৰ্বস্ব ৰাজনীতি কৰা মানুহবিলাকক বাৰণ কৰিবৰ কাৰণে এণ্টি ডিফেকশ্যন ল আহিছিলে। এতিয়া চৰকাৰেও সিদ্ধান্ত ক'ব লাগিব যাতে এণ্টি ডিফেকশ্যন লখন আগতকৈও বেছি কঠোৰ কৰা হয়, কাৰণ তেনেকুৱা সুবিধাবাদী মানুহ নাই বুলি নাইকিয়া হ'ল বুলি কোনেও ক'ব নোৱাৰে। সেইকাৰণে মই ভাবোঁ যে আহি থকা সময়ত ৰাইজ আৰু ৰাইজে এইজন জিকি গ'লে দল বাগিব নালাগে বেলেগ কথা, দল বাগৰা মানুহক ৰাইজে ভোট দিব নিদিয়ে। দল যিজন মানুহে নিজৰ গালত চৰিয়াই চৰিয়াই গাল ফুলাই দিয়ে, নিজৰ গালত চৰিয়াই চৰিয়াই দাঁতেদি তেজ বিৰিঙাই দিয়ে, তেওঁ নিজক কিমান মহা অপৰাধী বুলি কয়, সেই মহা অপৰাধীক ৰাইজে বিজয় মালা পিন্ধাব নিপিন্ধে। দল বাগৰা মানুহক যেতিয়া ৰাইজে প্ৰশ্ৰয় দিয়া বন্ধ কৰিব, দল বাগৰা মানুহক যেতিয়া ৰাইজে শাস্তি দিয়া আৰম্ভ কৰিব, দল বাগৰিবলৈ কোনো সাহস নকৰে।